মাহীয়ে যে তোলে দুযোৰ কাপোৰ দি পঠাইছে ভাইটি আৰু দেউতালেও দি পঠাইছে ৰ মই উলিয়াওঁ মায়ে দেখোন কথাখিনি নুশুনাকেই গুচি গ'ল অহাৰ পৰা ভালকে মাত এটাও দিয়া নাই আগতে দেখোন ক'ৰবাৰ পৰা আহিলে কি কৰিলি কি খালি থাকি কেনেকুৱা লাগিলে 100টা কথা সুধি আমনি লগাই দিয়ে আজি কিয় এনেকুৱা কৰিছে মাহীয়ে দেৱাশিষৰ কথাবোৰ মাক কৈ দিয়া নাইতো নাই নাই কোৱা হ'লে মা ইমান দেৰি মনে মনে থকা ভকত নহয় যুদ্ধ আৰম্ভ কৰিয়ে দিলেহেঁতেন কিন্তু যদি কৈ দিলে এয়া ধুমুহা অহাৰ আগজাননী নহয়তো হে ভগৱান কি কৰিম মই এতিয়া মল্লিকা সাজু থাক কোন সময়ত মূৰত বজ্ৰপাত পৰে কোনো ঠিক নাই ঐ ফোন দে নিদু দিবিনে নিদু বুলি কৈছো নাই মোৰ কাম আছে কি কাম আছে তোৰ আছে আৰু তোক কিয় লাগে সকলো সময়তে যে তোকে ফোনটো লাগে ফোনটো অকল কি তোৰাই বুলি ভাবিছ নেকি ঘৰৰ বেলেগ মানুহৰো ফোনত কথা পাতিবলগীয়া থাকে মই নাই বুলি কেতিয়া ক'লো পিছত যিমান কথা পাতি থাকিবি এটা ফোন দে নিদু বুলি কৈছো নাই দিবিনে ঐ তহঁতৰ হৈছে কিয় অথনিৰ পৰা যে ফোনটোৰ লগত কাজিয়া কৰি আছ ফোনটো দেচোন মোক ময়ো তাৰ কথা নিবা ফোনটো খুজি আছো নিদিয়েহি দেচোন ফোনটো তোক ফোন কিয় লাগে হা ফোন কিয় লাগে অনবৰতে খালি ফোনটোৰ লগতে লাগি থাকিব এই ফোনটোত কি আছে হা কি আছে পঢ়া শুনাত মন নাই খালি ফোনত লাগি থাকিব ফোন নহয় যেনিবা এইটো এটা গলগ্ৰ হ'ল ক'তনো অনবৰতে লাগি থকা দেখিছ লগৰকেইজনীৰ লগত পঢ়া শুনাৰ কথা পাতিবলৈহে কেতিয়াবা লওঁ এনে মোক গালি পাৰি নাথাকিবি তোক মই এনেই গালি পাৰিছোঁ হা কথা ক'বলৈ আহিছ আৰু তোৰ সেই লগৰ ছোৱালীকেইজনীৰ নাম দেৱাশিষ নেকি হা সেইকাৰণে ফোনটো বুকুতে বান্ধি ঘূৰি ফুৰা হ'বলা মুখৰ আগত পৰীক্ষা আৰু মহাৰাণীয়ে সেই বজৰুৱাৰ ল'ৰাৰ লগত প্ৰেমত মজগুল লাজ চৰম চব বেছি খালি কিনো কথাবোৰ কৈ আছ কাবাৰ লগত কথা পাতিলে কি প্ৰেম কৰা হয় নেকি চুপ থাকো মাৰৰ মুখে মুখে কথা ক'বলৈ আহিছ মই একো নাজানো বুলি ভাবিছ মাহীয়েৰে মোক চব ক'লে নহয় আৰু তই সেইবোৰ কৰিবলৈকে তালৈ গৈছিলি মাৰ বাপেৰৰ ভাল সন্মান ৰাখি আহিছ তোৰ বয়সত আমি ল'ৰাৰ চকুলে চাবলৈ লাজ কৰিছিলোঁ ভয় কৰিছিলোঁ আৰু তই ল'ৰাৰ লগত এই দিনে ৰাতি ফেনাই থাকিবলৈ লাজ লগা নাই মা এই বাৰী পিছফালে কথা পাতি থকা ময়ো কেইবাদিনো দেখিছোঁ তয়ো মনে মনে থাক তোকো মই চাইহে আছো তই হ'বলৈ কম তোকো কোনোবা দিনা মই উৰাই ঘূৰাই কোবাম মই আকৌ কি কৰিলোঁ মোক আকৌ কেলে দম দিছিলি চাওঁ ফোনটো দে মোক নাপাওঁ আজিৰ পৰা এটাইও ফোন নাপাওঁ আজিৰ পৰা ফোন চুবি তহঁতৰ পিঠি মই বহল কৰি দিম চব তোৰ কাৰণে হৈছে ল'ৰাৰ লগত কথা পাতিবি তই আৰু গালি শুনিম মই